আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লে আজি লৈ আহিছো 3 পিস প্ৰিন্সেছ কাট পেডেড ব্লাউজৰ কাটিং আৰু ষ্টিচিংৰ ভিডিঅ' আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমতে মই ব্লাউজৰ মেইন ফেব্ৰিকটো পাৰি লৈছো তাৰ পিছত লিনেন কাপোৰটোৰ জোখত ব্লাউজৰ মেইন ফেব্ৰিকটোৰ ওপৰত লৈ এনেকৈ সেম মাৰ্ক কৰি কাটি লৈছো এতিয়া প্ৰথমতে প্ৰিন্সেছ কাটৰ ফাৰ্ষ্ট পাৰ্টটো কাটি ললো তাৰ পিছত সেকেন্ড পাৰ্টটো কাটি ললো এতিয়া থাৰ্ড পাৰ্টটো কাটিবলৈ আৰম্ভ কৰিছো এতিয়া 4th নম্বৰ বেক পাৰ্টটো কাটিবলৈ আৰম্ভ কৰিছো এতিয়া 5th নম্বৰ হাতৰ কাপোৰটো কাটিবলৈ উলাইছো সকলোখিনি ব্লাউজৰ কাপোৰৰ সৈতে কাটি লোৱা হৈ গল এতিয়া চিলাই আৰম্ভ কৰিবলৈ উলাইছো এতিয়া পাৰ্ট নম্বৰ 1 টো চিলাবলৈ উলাইছো যেটো প্ৰিন্সেছ কাটৰ শেপৰ হ'ব এতিয়া প্ৰথমতে এনেকৈ চিলাই লৈছো তাৰ পিছত হাতৰ যোনটো শোল্ডাৰ ডিজাইন দিয়া হয় সেই ডিজাইনৰ কাপোৰটো চিলাবলৈ উলাইছো শোল্ডাৰৰ কাপোৰটো চিলাই কৰা হৈ গল এতিয়া ইয়াতে পাইপিং লগোৱা হ'ব আপোনালোকে এনে ধৰণৰ সৰু সৰু চিলাই টিপছবোৰ শিকিব বিচাৰিলে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব শোল্ডাৰৰ কাপোৰটোত পাইপিং লগোৱা হৈ গল এতিয়া সেকেন্ড পাৰ্টটো চিলাবলৈ উলাইছো চিলাই কৰা হৈ গল এতিয়া ফাৰ্ষ্ট পাৰ্ট আৰু সেকেন্ড পাৰ্ট লিনেন কাপোৰৰ সৈতে চিলাই এটা লগাই দিয়া হ'ব তাৰ পিছত পেডেড লগাই এটা চিলাই কৰি মেইন ফেব্ৰিকটো ফাৰ্ষ্ট পাৰ্ট এণ্ড সেকেন্ড পাৰ্টৰ লগত এটা চিলাই কৰি দিয়া হ'ব ফাৰ্ষ্ট পাৰ্ট এণ্ড সেকেন্ড পাৰ্টটো জইন লগাই দিয়া হৈ গল এতিয়া ফাৰ্ষ্ট পাৰ্ট এণ্ড সেকেন্ড পাৰ্টৰ লগত শোল্ডাৰটো জইন লগাই চিলাই দিয়া হৈছে এয়া জইন লগাই দিয়াৰ পিছত লুক এনেকুৱা দেখা হৈছে এতিয়া বেক পাৰ্টটো চিলাবলৈ আৰম্ভ কৰিছো যদি আপোনালোকৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহলে কাস্টমাইজ কৰি চিলাব বিচাৰে মোৰ লগত যোগাযোগ কৰিব পাৰে বেক পাৰ্টটো চিলোৱা হৈ গল এতিয়া ফ্ৰন্ট পাৰ্টটো অকমান ডিজাইন কৰি দিছো যেহেতু সিম্পলতকৈ ডিজাইন দিলেহে দেখিবলৈ ভাল লগা হয় যেহেতু চাদৰৰ পটি কেইটামান ৰৈ গৈছিলে তাৰ পৰাই মই সেই পটিখিনি ব্লাউজৰ এইটো ডিজাইনত বনোৱা হৈছে আপোনালোকে কেনেকুৱা পাইছে এই ডিজাইনটো কমেন্ট কৰি জনাব এতিয়া হাতৰ কাপোৰটো চিলাবলৈ উলাইছো হাতৰ কাপোৰটো চিলোৱা হৈ গল এতিয়া শোল্ডাৰটো জইন কৰি চিলাই দিয়া হৈছে ফাইনেলি ব্লাউজটো চিলোৱা হৈ গল এয়া হৈছে বেক ডিজাইন আৰু ফ্ৰন্ট ডিজাইনটো এনেকুৱাকৈ চিলাই দিয়া হৈছে আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব লগতে সাবস্ক্ৰাইব লাইক কমেন্ট শেয়াৰ কৰি দিব